নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ মোৰ চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো আজি মই লৈ আহিছো বৰ্তমান সময়ত খুবেই প্ৰয়োজনীয় হ্যান্ড স্যানিটাইজাৰ ঘৰতে কেনেদৰে বনাব পাৰি বৰ্তমান সময়ত হ্যান্ড স্যানিটাইজাৰ খুবেই প্ৰয়োজনীয় হৈ পৰিছে আৰু মাৰ্কেটত আগতে হ্যান্ড স্যানিটাইজাৰ দাম আছিল 150 টকা বৰ্তমান সময়ত 300-400 দাম হৈ গৈছে আৰু মাৰ্কেটত আনএভেইলেবল হৈ গৈছে বিচাৰিয়ে পোৱা নাযায় বৰ্তমান সময়ত হ্যান্ড স্যানিটাইজাৰ হেহে আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা উপায় লৈ আহিছো যিটো উপায়েৰে আপোনালোকে ঘৰতেই হ্যান্ড স্যানিটাইজাৰ বনাব পাৰিব আৰু আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বন্ধুবান্ধৱীসকল তেনেহলে পলম নকৰি চাইলকচোন বলক কেনেদৰে ঘৰতে আৰু সস্তাতে হ্যান্ড স্যানিটাইজাৰ বনাব পাৰি হ্যান্ড স্যানিটাইজাৰ বনাবৰ কাৰণে আমাৰ প্ৰয়োজন হ'ব এলকহল এল'ভেৰা জেল আৰু যিকোনো এবিধ তেল এই তেলৰ ভিতৰত আপোনালোকে নাৰিকল তেলো ল'ব পাৰে almond অইলো ল'ব পাৰে যিকোনো ধৰণৰ এসেনশিয়েল অইল বিলাক যেনে lavender এসেনশিয়েল অইল লেমন এসেনশিয়েল অইল এই এসেনশিয়েল অইল বিলাকো ল'ব পাৰে যদি এই কেইবিধ তেলৰ ভিতৰত আপোনালোকৰ ওচৰত এবিধো তেল নাই তেতিয়া হলে আপোনালোকে কেইটোপালমান নেমু ৰসৰো প্ৰয়োগ কৰিব পাৰে এই হ্যান্ড স্যানিটাইজাৰটো বনাবৰ কাৰণে আজি মই চাওক এই ৰেক্টিফাইড স্পিৰিটটো ব্যৱহাৰ কৰিছো এই ৰেক্টিফাইড স্পিৰিটটো হৈছে এটা এলকহল ইয়াত 95% এলকহল থাকে আপোনালোকৰ ওচৰত যদি এই 100% এলকহলৰ বটলটো নেথাকে তেতিয়া হলে আপোনালোকে ৰাবিং এলকহলৰ ব্যৱহাৰ কৰিব এই ৰাবিং এলকহল সহজতে ফাৰ্মেসিত পাই যায় আপোনালোকে ফাৰ্মেসিত গৈ যদি কয় এটা ৰাবিং এলকহল দিয়ক বুলি তেতিয়া আপোনালোকক সহজতে দি দিব আৰু এই ৰাবিং এলকহলৰ দামও খুব কম এতিয়া আপোনালোকে মন দি চাই লওক এই হ্যান্ড স্যানিটাইজাৰটো বনাবৰ কাৰণে কিমান পাৰ্চেন্ট এলকহল আৰু কিমান পাৰ্চেন্ট এল'ভেৰা জেলৰ প্ৰয়োগ হ'ব আজি মই হ্যান্ড স্যানিটাইজাৰটো বনাবৰ কাৰণে যেহেতু 100% এলকহলৰ বটলটো লৈছো এই 100% এলকহল আমি ডাইৰেক্ট হাতত ইউজ কৰিব নোৱাৰো সেয়েহে আমি এলকহলৰ লগত সমপৰিমাণে পানী মিহলি কৰিব লাগিব অৰ্থাৎ মিনাৰেল ওৱাটাৰ মিহলি কৰি ল'ব লাগিব এই আচাওক মই আধা এলকহল লৈছো আৰু আধা পানী লৈ ভালদৰে মিহলি কৰি লৈছো এতিয়া মই এটা পাত্ৰত আধা কাপ এল'ভেৰা জেল উলিয়াই লৈছো আৰু এই এল'ভেৰা জেলখিনিৰ লগত এলকহলখিনি মিহলি কৰি দিছো আৰু একেবাৰে শেষত মই এই মিশ্ৰণখিনিৰ লগত 10 টোপাল লেমন এসেনশিয়েল অইল দিছো এতিয়া মই গোটেইকেইটা ভালদৰে মিহলি কৰি লৈ এটা বটলত এই হ্যান্ড স্যানিটাইজাৰখিনি ভৰাই লম এয়া চাওক কিমান সোনকালে আৰু ঘৰতেই আমাৰ হ্যান্ড স্যানিটাইজাৰ ৰেডি হৈ পৰিল আপোনালোকেও এনেদৰে ঘৰতেই হ্যান্ড স্যানিটাইজাৰ অতি সহজতেই বনাই ল'ব পাৰে এয়া আমাৰ হ্যান্ড স্যানিটাইজাৰ ঘৰতে আৰু অতি সহজতে তৈয়াৰ হৈ গ'ল এতিয়া মই আপোনালোকক অকনমান লগাই দেখাইছো এই হ্যান্ড স্যানিটাইজাৰটো আপোনালোকেও এনেদৰে ঘৰতে বনাব আৰু ব্যৱহাৰ কৰিব যেতিয়া আপোনালোকৰ প্ৰয়োজন হয় বা আপোনালোকে যেতিয়া প্ৰয়োজন অনুভৱ কৰে তেতিয়া আপোনালোকে এই হ্যান্ড স্যানিটাইজাৰটো ব্যৱহাৰ কৰিব মই ইয়াত পতঞ্জলি এল'ভেৰা জেলৰ প্ৰয়োগ কৰিছো আপোনালোকে সতেজ এল'ভেৰা জেলৰো প্ৰয়োগ কৰিব পাৰে কিন্তু সতেজ এল'ভেৰা জেলটো সোনকালে বেয়া হৈ যায় সেয়েহে আপোনালোকে পাৰিলে বজাৰৰ এল'ভেৰা জেলটো প্ৰয়োগ কৰিব এই যেটো হ্যান্ড স্যানিটাইজাৰ এই হ্যান্ড স্যানিটাইজাৰটো কিন্তু এসেনশিয়েল সময়বিলাকৰ কাৰণেহে যদি আপোনালোকে বাহিৰলৈ ওলাই গৈছে তাত আপোনালোকেটো হাত ধুব নোৱাৰে সেয়েহে যিকোনো বস্তু স্পৰ্শ কৰাৰ পিছত আপোনালোকে এই হ্যান্ড স্যানিটাইজাৰটো ব্যৱহাৰ কৰিব কিন্তু যেতিয়া আপোনালোকে ঘৰত থাকে তেতিয়া যিকোনো বস্তু স্পৰ্শ কৰাৰ পিছত আপোনালোকে হ্যান্ড স্যানিটাইজাৰটো ব্যৱহাৰ কৰাৰ উপৰিও আপোনালোকে ঘণ্টাই বা ভালদৰে হাতকেইখন সাফা কৰি ৰাখিব ইয়াত মই আজি যেহেতু এল'ভেৰা ব্যৱহাৰ কৰিছো এই এল'ভেৰাই আমাৰ হাতখন ময়শ্চাৰাইজ কৰি ৰাখিব আৰু যেটো তেল দিছো এই তেলটো হ্যান্ড স্যানিটাইজাৰটো ভাল কৰি ৰাখিব বেয়া হোৱাৰ পৰা বচাই ৰাখিব আৰু এটা ধুনীয়া সুগন্ধ দিব আপোনালোকে নিশ্চয় দেখিছে বৰ্তমান সময়ত এই হ্যান্ড স্যানিটাইজাৰটো খুবেই প্ৰয়োজনীয় হৈ গৈছে সেয়েহে আপোনালোকে এনেদৰে ঘৰতে হ্যান্ড স্যানিটাইজাৰটো বনাব আৰু ব্যৱহাৰ কৰিব আশা থাকিল আজি মোৰ এই ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হ'ব যদি সহায়ক হয় ভিডিওটো লাইক কৰিব লগতে ভিডিওটো সকলো ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ এনেদৰে আপোনাৰ কাৰণে এই ভিডিওটো উপকাৰী হৈছে ঠিক তেনেদৰে আন 10 জনৰ যদি উপকাৰ হয় তেতিয়াহলে মোৰো ভাল লাগিব সেয়েহে আপোনালোকে এই ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন ভিডিও লৈ আহিম তেতিয়ালৈ ধন্যবাদ